নমস্কার সকলোকে দুর্গা পূজার শুভেচ্ছা জানাইছো স্টুডিওত মই প্রিয়াঙ্কা আজি মহাঅষ্টমী আজি মহাঅষ্টমীত মহাগৌরী রূপত দেবীক পূজা অর্চনা করা হয় এবার একদিনে অনুষ্ঠিত হয়েছে মহানবমী পূজা পুয়া অনুষ্ঠিত হয়েছে সন্ধি পূজা পরে পর চলিছে দেবী দুর্গার পূজা অর্চনা পূজারীর মন্ত্র উচ্চারণ আয়তীর উরুলি ঢাক ঢোল শঙ্খধ্বনিরে মুখরিত হয়েছে পূজা মণ্ডপ পরে পর পূজা মণ্ডপত ভিড় করেছে ভক্ত রাজ্যের অন্যান্য প্রান্তর গুৱাহাটী মহানগরী পূজা মণ্ডপতো ভক্তর লানি নিশিকা ভিড় আজি ঠায়ে ঠায়ে আয়োজন করা হয়েছে কুমারী পূজার কেবাখনো মঠ দেওয়ালয়ত আজি বলি বিধানরও করা হয়েছে আয়োজন আজি মহাঅষ্টমী লগতে আজি মহানবমী পূজা পুৱায় সন্ধি পূজা হয়ে গেছে আর তারপর এনেদরে মা আশীষ বিচারি এতিয়া ভক্তয়ে ভিড় করেছে পূজা মণ্ডপসমূহত আজি এনেদরে আশীষ লবলে ওলাই আহিছে অগণন ভক্ত পরম্পরা রক্ষা করে প্রান্তে প্রান্তে বলি বিধানের আয়োজন করা হয়েছে আজি মহানবমী পূজা একদিনে পড়েছে অষ্টমীর পিছত আজি এতিয়া চলি আছে মহানবমীর পূজা চলিখে আজি নবমী পুৱা সন্ধি পূজা অনুষ্ঠিত হল আর তারপর নবমী পূজা এতিয়া অনুষ্ঠিত হয়ে আছে পরম্পরা রক্ষা করে প্রান্তে প্রান্তে এতিয়া মহানবমীর আয়োজন করা হয়েছে সকলতে আনন্দ উল্লাস দেখ গেছে আমি নিউজ এইটিনের দর্শক সকল প্রতিখন পূজা মণ্ডপর দৃশ্য দেখাই আছো আয়োজন দেখাই আছো প্রতিখন পূজাথলীর পূজার পরিবেশ আমি দেখাই আছো এবার আমি যাব বিচারিছো নগাঁও নগাঁওর পূজার পরিবেশ আমি চাম আমার লগত আছে সাংবাদিক নীলোৎপল বরা নীলোৎপল আপনার দুর্গা পূজার শুভেচ্ছা জানাইছো আর আপনার জড়িয়ে নগাঁওর পূজা চাব বিচারিছো নিশ্চয় নিশ্চয় প্রিয়ঙ্কা আপনালেও আজি মহাঅষ্টমী মহানবমী শুভেচ্ছা থাকিলে আর আমার লগত আমি বর্তমান নতুন বজার বরাৰীৰ পূজা সমিতিত আছো আর ইতিমধ্যে যেহেতু আজি পুৱাই সন্ধি পূজা অনুষ্ঠিত হয়েছে আর আমার লগত নগাঁও সদর সচিব বিধায়ক রূপকর্মা ডাঙৰী আছে তেওঁ আৰম্ভণিৰ পৰা এইভাগ পূজাৰ লগত জড়িত আর আমি আজি পূজা পুৱাৰ ভাগতে দেখাইছিলোঁ যেতিয়া সন্ধি পূজা কৰি আছিল আমি সেই দৃশ্যাংশ দেখুৱাইছিলো আর আমার লগত আমি আমি দাদা প্রথমেই পূজাৰ শুভেচ্ছা থাকিলে আর আজি মহাঅষ্টমীৰ পৰা মহানবমীটো প্রবেশ কৰিছে ইতিমধ্যে মোৰ ফালৰ পৰা আপোনাক সকলোলৈকে দুৰ্গা পূজাৰ শুভেচ্ছা থাকিলে বৰ্তমান আমি নগাঁও নতুন বজাৰ সাৰ্বজনীন পূজা সমিতিত নৱমী হোম চলি আছে আৰু আজি আচলতে অষ্টমী নৱমী একেলগে পৰিছে গতিকে সমূহ ৰাইজলৈ মই অষ্টমী নৱমী তথা অহাকালি আমাৰ যি দশমী পূজাৰো শুভেচ্ছা জনাইছোঁ দাদা ইতিমধ্যে সন্ধি পূজা পোৱা হৈ গৈছে ছটা একৈছতে ছটা একৈছৰ পৰা সন্ধি পূজা সুন্দৰকৈ আৰম্ভ হৈছে আৰু কুমাৰী পূজা ইতিমধ্যে হ'ল এতিয়া হোমো শেষ হৈছে আৰু সঁচা অৰ্থ ক'ব গ'লে পূজা আমাৰ শেষেই হৈছে অহাকালিলৈ কেৱল আমাৰ যি বিসৰ্জন আছে আৰু চাওঁতে চাওঁতে পূজা যিটো আহা অহা যিটো ভাৱ সেইটোৱে ভাল লাগে আৰু পূজা আহিল আৰু পূজা শেষ হ'ল ইতিমধ্যে পূজা যেতিয়া হোম হৈ গ'ল পূজা শেষ হ'ল গতিকে আশা কৰিছোঁ শাৰদীয় শুভেচ্ছা সকলোৱে থাকিব আৰু সকলোৰে মনোমঞ্চা পূৰ্ণ হওক মাৰ ওচৰত সকলোৱে যিধৰণে প্ৰাৰ্থনা কৰিছে সকলোৰে মংগল থাকে কামনা কৰিছোঁ নগাঁৱত বিসৰ্জনৰ ব্যৱস্থা 13 তাৰিখে কৰা মানে আচলতে যেতিয়া চাৰিদিনীয়া হয় 13 তাৰিখটো হয় বহুত যেতিয়া পূজা কমিটিয়ে হয়তো 12 তাৰিখে এনেকৈ বিসৰ্জনীব ইচ্ছা প্ৰকাশ কৰিছে কিন্তু যিহেতু আমাৰ ৰাজহুৱাভাৱে নেহেৰুবাৰীত ঐতিহ্যমণ্ডিত নেহেৰুবাৰীত যি বিসৰ্জনৰ ব্যৱস্থা কৰা হয় তাত এখন মেলাও হয় আৰু এই ব্যৱস্থাটো নগাঁও পৌৰসভাই অহা 13 তাৰিখে কৰিছে দেওবাৰ দিনাখন এই কোনোবাই যদি কৰিব বিচাৰে নেহেৰুবাৰী বাদ দি বেলেগত কৰিলে আমাৰ আপত্তি নাথাকিব কিন্তু প্ৰশাসনে তেওঁ জনাইছে যে 13 তাৰিখে যাতে সকলোৱে একেলগে মিলি পেলাই নগাঁও নেহেৰুবাৰী কৰে পূজাৰ শুভেচ্ছা থাকিলে আৰু মই দেখুৱাইছোঁ বিধায়ক ৰূপকুমাৰ ডাঙৰীয়াক আমি দেখুৱালোঁ নগাঁও তেওঁ বাৰোৱাৰী যি নতুন বজাৰ যি বাৰোৱাৰী পূজা সমিতিত পূজা অৰ্চনা আগবঢ়াইছে আৰু আমি পুৱাৰ ভাগতো দেখুৱাইছিলোঁ যে সন্ধি পূজাৰ পৰিৱেশ আমাৰ লগত অলক দা আছে অলক দা পূজাৰ শুভেচ্ছা থাকিলে আৰু কি ক'ব মহাঅষ্টমী শেষ হ'ল মহানৱমী আৰম্ভ হ'ল প্ৰায় পূজা শেষ হোৱাৰ পথতে আগবাঢ়িছে পূজা এবাৰ আৰম্ভ হ'ল আৰু শেষ হৈ থাকিলে সেইটোৱে চবৰে আচলতে সেইটোৱে দুখ লাগিছে কাৰণ এবাৰ তিথিবোৰ এনেকুৱা ধৰণে লাগিছে পূজা কালিৰ পৰা আৰম্ভ হ'ল আজি 2টা তিথি লাগিলে অষ্টমী নৱমী পূজা শেষেই আজি গতিকে দুখ পাইছোঁ আৰু পূজাটো বছৰত এবাৰ আহে নিৰুৎপল বৰা আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আপুনি লাইনতে থাকক আপোনাৰ ওচৰলৈ পুনৰ আহিম আমি নগাঁও পূজা চাম কিন্তু তাৰ মাজতে আমি দেখাইছোঁ এক ব্ৰেকিং নিউজ টাটা ট্ৰাষ্টৰ নতুন অধ্যক্ষ নিযুক্তি কৰা হৈছে নবেল টাটা হ'ব টাটা ট্ৰাষ্টৰ নতুন অধ্যক্ষ টাটা ট্ৰাষ্টৰ নতুন অধ্যক্ষ নিযুক্তি নবেল টাটা হ'ব টাটা ট্ৰাষ্টৰ নতুন অধ্যক্ষ বৰ্ডৰ সৰ্বসন্মতিক্ৰমে নবেল টাটাক নিযুক্তি দিয়া হৈছে ৰতন টাটাৰ বিয়োগৰ পিছতে খালী হৈ পৰিছিল অধ্যক্ষৰ আসনখন টাটা গ্ৰুপৰ দুটাকৈ দাতব্য ন্যাসৰো দায়িত্বত থাকিব নবেল টাটা সৰ্বসন্মতিক্ৰমে নবেল টাটাক নিযুক্তি দিয়া হৈছে অধ্যক্ষৰূপে টাটা ট্ৰাষ্টৰ নতুন অধ্যক্ষ নিযুক্তি দিয়া হৈছে নবেল টাটা হ'ব টাটা ট্ৰাষ্টৰ নতুন অধ্যক্ষ
নোবেল টাটা এতিয়া নতুন অধ্যক্ষ টাটা ট্রাস্টৰ নতুন অধ্যক্ষ নোবেল টাটা বৰ্ডৰ সৰ্বসন্মতিক্ৰমে নোবেল টাটাক নিযুক্তি দিয়া হৈছে অধ্যক্ষ ৰূপে ৰতন টাটাৰ বিয়োগৰ পিছতে খালি হৈ পৰিছিল অধ্যক্ষৰ আসনখন আৰু তাৰ পিছতে সৰ্বসন্মতিক্ৰমে নতুন নিযুক্তি হিচাপে অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে নোবেল টাটাক টাটাক ওপৰ দুটাকৈ দাতব্য নিয়াৰ দায়িত্ব থাকিব নোবেল টাটা এবুটৰ ব্ৰেকিং নিউজ টাটা ট্ৰাষ্টৰ নতুন অধ্যক্ষ নিযুক্তি নোবেল টাটা হ'ব টাটা ট্ৰাষ্টৰ নতুন অধ্যক্ষ বৰ্ডৰ সৰ্বসন্মতিক্ৰমে নোবেল টাটাক নিযুক্তি দিয়া হৈছে ৰতন টাটাৰ বিয়োগৰ পিছতে খালি হৈ পৰিছিল অধ্যক্ষৰ আসন টাটা গ্ৰুপৰ দুটাকৈ দাতব্য নিয়াৰ দায়িত্ব থাকিব নোবেল টাটা নতুন অধ্যক্ষ ৰূপে নোবেল টাটাক দায়িত্ব দিয়া হৈছে ট্ৰাষ্টৰ নতুন অধ্যক্ষ টাটা ট্ৰাষ্টৰ নতুন অধ্যক্ষ নোবেল টাটা আমি পূজাৰ পৰিৱেশ দেখুৱাইছো নীলোৎপল আপোনাৰ ওচৰলৈ পুনৰ আহিছো নিশ্চয় নিশ্চয় আমি দেখুৱাইছো ইতিমধ্যে যিহেতু হোমযজ্ঞ হৈ পৰিছে আৰু আমি দেখুৱাইছো ইয়াৰ পৰিৱেশ ইতিমধ্যে আজি প্ৰায় পূজা শেষ হৈছে আৰু এটা কথা কিন্তু প্ৰিয়ংকা এটা কথা ক'ব লাগিব যে নগাঁৱত কিন্তু এইবাৰ বতৰ ৰাইজে ভাল পালে কাৰণ আজি সমগ্ৰ ৰাজ্যতে বিভিন্ন ৰাজ্যত বৰষুণ হৈছে সেই নগাঁৱৰ ৰাইজে এবাৰ পূজা চাবলৈ ওলাই আহিলে আমি পুনৰ ৰূপগ্ৰহ আচলতে যাম এবাৰ যেতিয়া আমি মহালয়া পোৱা দেখুৱাইছিলোঁ ৰূপকদে এবাৰ ঢাক বজাইছিলে আৰু বজাই পেলাই এবাৰ আজি পূজাৰ যি দেৱী আগমনক স্বাগতম জনাইছিলে আৰু এবাৰ কিন্তু নগাঁৱৰ ৰাইজৰ সৌভাগ্য যে বৰষুণ কিন্তু তেনেকৈ নহ'ল ৰাইজে পূজা চাবলৈ ওলাই আহিব পাৰিব খুব ষষ্ঠীৰ দিনাখন আমি যদি চাওঁ ষষ্ঠীৰ দিনাখনৰ পৰাই আজি লোকে লোকাৰণ্য হৈ পৰিছে এবাৰ নগাঁৱৰ কেইবাখনো সুন্দৰ সুন্দৰ পূজা খুব সুন্দৰ আলোক সজ্জা আটক ধুনীয়াকৈ পেণ্ডেল সজাইছে আৰু নগাঁও চহৰতে প্ৰায় এশতকৈ বেছি পূজা হয় গতিকে খুব সুন্দৰ ৰাইজে উপভোগ কৰিছে ষষ্ঠী সপ্তমী আজি অষ্টমী নৱমী অহা কাইলৈ দশমী তাৰপিছত আকৌ আমাৰ যিধৰণে বিসৰ্জন গতিকে আটাইকেইটা দিনে কোনো ধৰণৰ বতৰৰ বিধি প্ৰসাদ নোহোৱাকৈ মাৰ আশীৰ্বাদত সকলোৱে ভালকৈ এবাৰ পূজা চাইছে পূজা কৰিছে আৰু গেলা গৰমো নাইকিয়া হ'ল সুন্দৰ পৰিৱেশ মই কৈছোঁ আপোনাক যে ৰ'দো নাইকিয়া বৰষুণো নাইকিয়া সুন্দৰ পৰিৱেশ কিন্তু মাৰ আশীৰ্বাদক সকলোৱে খুব ভালকৈ পূজা উপভোগ কৰিছে পূজা কৰিছে নগাঁও ৰাইজে কিবা মা দুৰ্গা কৃপা কৰিছে ধন্যবাদ নিশ্চয় মই দেখুৱাইছো আৰু এয়া বিধায়ক ৰূপসমা ডাঙৰীয়া মই দেখুৱাইছো প্ৰতিমা অতি সুন্দৰকৈ সজোৱা হৈছে বিধায়ক ৰূপসমা ডাঙৰীয়া মাতৃ আছে সন্ধি পূজা হ'ল আজি পুৱাৰ ভাগতে পূজা ছটা একৈছতে হ'ল ইতিমধ্যে নৱমী শেষ হৈছে ৰূপকদাই ইতিমধ্যে কৈছে যে বতৰ এবাৰ ভাল কি ক'ব আপুনি এইবাৰ সুন্দৰকৈ পূজাবোৰ হৈ গৈছে গোটেইবোৰ পূজা আমাৰ আমি ছটা বজাতে আহি ইয়াত পূজা গোটেই চলিতে আছোঁ এতিয়ালৈকে কালিও তেনেকৈ আহিছোঁ পূজা খুব সুন্দৰকৈ হৈছে বতৰ ভাল পূজা সুন্দৰকৈ হৈছে মই দেখুৱাইছোঁ যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে আৰু নতুন বজাৰ বাৰোৱাৰী পূজা কমিটি প্ৰতি বছৰে আমোলাপতি বা এই অঞ্চলৰ ৰাইজৰ বাবে এইখন একমাত্ৰ পূজা নগাঁও যদিও বা শতাধিক পূজা হয় এইভাগ পূজা কিন্তু সকলোৱে পূজাৰ অৰ্চনা আগবঢ়াবলৈ আহে আমি অলকদাৰ লগতো কথা পাতিছোঁ যি আমি দেখুৱাই আছোঁ পুৱাৰে পৰা যথেষ্ট সংখ্যক লোকৰ সমাগম হৈছে সন্ধি পূজাত পোৱাৰ ভাগত যথেষ্ট সংখ্যক লোকে বন্তি জ্বলাইছিলে মাৰ ওচৰত তেওঁলোকৰ মনোকামনা সিদ্ধিৰ বাবে তেওঁলোকে প্ৰাৰ্থনা জনাইছিলে আৰু সকলোৱে আশা কৰিছে দুৰ্গতিন এখিনি দেৱী দুৰ্গাই এইবাৰ সকলোৰে বিপদ নাশ কৰিব ধৰাৰ বুকলৈ পুনৰ শান্তি নমাই আনিব সকলোৰে মংগল হ'ব সেই আশাৰে সকলোৱে পূজা অৰ্চনা আগবঢ়াইছে আৰু মহানৱমীৰ পূজাও ইতিমধ্যে ইয়াত শেষ হৈছে আৰু অহা কাইলৈ বিসৰ্জনৰ বাবে সকলো সাজু হৈছে প্ৰিয়ংকা হয় ইতিমধ্যে নগাঁৱৰ পূজা আমি দেখিলোঁ আনন্দ উল্লাস চলিছে এতিয়া আমি বিভিন্ন ঠাইৰ পূজাৰ পোনপটীয়া সম্প্ৰচাৰ নিউজ 18 দৰ্শকসকলক দেখুৱাই আছোঁ আমাৰ সাংবাদিকসকল উপস্থিত আছে সকলো পূজাথলীতে আৰু আমি পূজাৰ পৰিৱেশ দেখুৱাই আছোঁ এয়া আছিলে নগাঁৱৰ পূজা ধন্যবাদ জনাইছোঁ নীলোৎপল এই মুহূৰ্তত আপোনাক আজি মহানৱমী মহা অষ্টমীৰ পিছত আজি পুৱাই সন্ধি পূজা অনুষ্ঠিত হয় আৰু তাৰ পিছৰ পৰা এতিয়া মহানৱমীৰ পূজা চলি আছে অনুষ্ঠিত হৈ আছে মহানৱমীৰ পূজা মহা অষ্টমীৰ লগতে মহানৱমীৰ পূজাত এতিয়া ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে দুদিনৰ পৰিৱৰ্তে একেদিনাই মিলিছে দুয়োটা তিথি আৰু তাৰ বাবে আজি পুৱাই দেখিবলৈ পোৱা গৈছে মন্দিৰত ভিৰ অষ্টমী আৰু নৱমী পূজাৰ আশীষ বিচাৰি মন্দিৰে মন্দিৰে ভিৰ কৰিছে অগণন ভক্তই আমি বিভিন্ন ঠাইৰ পূজাৰ পৰিৱেশ দেখুৱাই আছোঁ
সমগ্র দেশের পূজার পরিবেশ আমি দেখাইছো। এবার আমি আপনার দেখাব বিচার কলকাতার পরা পোনপটিয়া সম্প্রচার কলকাতার পূজা আমি নিউজ এইটিন দর্শকসল দেখাম। কলকাতার পরা আমার লগত সংযুক্ত হয়েছে আমার সাংবাদিক জুনেলা। জুনেলা, আপনার বহুত বহুত স্বাগত হ্যাঁ। আপকে জরিয়ে হাম কলকাতা কা পূজা দেখনে চাহেঙ্গে, পুরা মাহল কাহাঁ পে হ্যাঁ আপ আর কন সা পূজা দেখায়েঙ্গে আপনি? প্রিয়াঙ্কা, শারদের অনেক শুভেচ্ছা জানাচ্ছি তোমাকে। আর এই মুহূর্তে আমি রয়েছি উত্তর কলকাতার সব থেকে পুরনো পুজো বাগবাজার সার্বজনীনে। এই মুহূর্তে যেমনটা তুমি জানতে চাইছিলে, যে সব বোল রে পুছ রে থে যে হাম কাহাঁ পে হ্যায়, হাম হ্যায় নর্থ কলকাতা মে। নর্থ কলকাতা মে আমি জিস কান্ডাল মে হ্যায় ইয়ে দিখা, মে পহলে প্রতিমা কা ফোটো দিখানা চাহতি হুঁ। আব দেখো প্রতিমা কি ফোটো মে দিখা রহি হুঁ। और भीड़ कैसे दिख रहे हो, ये अभी अभी अंदर का पैंडल का अंदर में जैसा भीड़ है, प्रचुर मानुष এসেছে এখানে, প্রচুর মানুষ দূর দূরান্ত থেকে এসেছে, তারা একদিকে সেলফি তুলছে, সময়টাকে এই সময়টাকে একটু ধরে রাখার চেষ্টা করছে, কারণ নবমী ইতিমধ্যেই পড়ে গিয়েছে। আর এই নবমীর কিছুক্ষণ আগেই কুমারী পুজো শেষ হয়েছে, অঞ্জলি শেষ হয়েছে, এরপর মাকে ভোগ নিবেদনের পালার পর্ব চলছে, আর তার মাঝখানে প্রচুর মানুষ রয়েছে, তারা ছবি তুলছেন। একটুখানি কথা বলার চেষ্টা করব, লাইভে আছি আমরা। কোথা থেকে আসছেন আপনি? সল্টলেক। সল্টলেক কি আজকে প্রথম এলেন? না, আমি আমার ছেলেকে নিয়ে প্রথমবার বেরিয়েছি। কেমন লাগছে? ভীষণ ভালো, প্রথমবার বেরিয়েছি, ছেলের প্রথম পুজো তো অবশ্যই একটা আলাদা অনুভূতি। আলাদা এই যে আজকে যে অষ্টমী আর নবমী একসঙ্গে পড়ে গিয়েছে, তো সেক্ষেত্রে কি একটা দিন কম হয়ে গেল মনে হচ্ছে? একটু মনে হচ্ছে, আমাদের জন্য যত না, আমাদের বাচ্চাদের জন্য তো অবশ্যই, আর হ্যাঁ বন্ধু বান্ধবদের জন্য একসাথে জড়ো হওয়া সেটা তো একটু কম হবেই। এইটুকু। আজকে কি প্ল্যান রয়েছে? প্রথমবার বেরিয়েছি, ওকে নিয়ে ঘুরতে যাচ্ছি, দুটো তিনটে মণ্ডপ মানে একদম দেখবো, প্রতিমা দর্শন করবো, ফ্যামিলি আছে, তো একটা গেট টু, আরো অন্যান্য প্যান্ডেল হপিংও রয়েছে নর্থ কলকাতায় আছে। একদম ধন্যবাদ। যেমনটা বলছিলাম যে নর্থ কলকাতার ফিলহাল কে লিয়ে ইহা পে জো লোক হ্যায় সব লোক নর্থ কলকাতা কা জিতনা প্যান্ডেল হ্যায়, বহুত সারা প্যান্ডেল হ্যায়, গুয়াহাটি কা জিতনা দর্শক হ্যায় সবকো বতানা চাহতি হো, নর্থ কলকাতা মে বহুত সারা প্যান্ডেল হ্যায়, সব প্যান্ডেল মে আভি সব লোক, আজ ওয়েদার ভি ঠিক ঠাক হ্যায়, কোই বারিশ কা সিন নহি হ্যায়, তো ইসলিয়ে সব লোক নিকল গয়ে হ্যায়, প্যান্ডেল হপিং, খানা, মৌজ মস্তি সব কুছ চল রহা হ্যায়, আজ নবমী হ্যায় ये दिख रहे हो, प्रणाम कर रहे हैं सब लोग, फोटो खींच रहे हैं, पूरा अंदर जे ये पैंडल का अंदर का फोटो मैं दिखा रही हूँ। ये देखो झाड़ जो दिखा रही हो ना, ये झाड़ बहुत पुराना झाड़ है, ये झाड़ जो है एक सिग्नेचर है इस पैंडल का, बागबाजार सार्वजनिक का ये सिग्नेचर झाड़ है। और भी बात करना चाहते हो सबके साथ बात करूंगी, किसका प्लान क्या है आज पूछूंगी एक बार। एक्सक्यूज मी, আমরা লাইভে আছি, কথা বলার চেষ্টা করবো বাকিরা যারা আছে একবার। কোথা থেকে আসছেন আপনি? আমি নাখলা সুশীলা দেব, ফুলবাগানে। ফুলবাগান থেকে আজকে কি প্ল্যান রয়েছে? আজকে পুরো নর্থ ঘুরবো, তারপর দশমীর দিন পাড়ার পুজো বিসর্জন। সবকা সব কুছ প্ল্যান হ্যায় প্রিয়াঙ্কা, জেসে তুম পুছ রে থে না যে মহল জেসা হ্যায় কলকাতা কা, ইয়ে মহল মে দিখানা চাহতি হুঁ। হ্যাঁ জুনেলা, জেসে ইতনা গরমি হ্যায়। হ্যাঁ জুনেলা, কলকাতা কো বোলতে হ্যায় আনন্দ কা শহর, আর খাসকর পূজা কে টাইম পে ও আনন্দ দোগুনা হো জাতা হ্যায়, আর পুরে রাত, দিন হো ইয়া রাত হো, প্যান্ডেল ইসি তরহ ভিড় হি লাগা রহতা হ্যায়। বিলকুল, এসাই হতা হ্যাঁ কলকাতা কা চারো তরফ আভি খুশি কা মাহল হ্যায়। বহুত বহুত ধন্যবাদ আপকা জুনেলা। আমি বিভিন্ন ঠাই পূজার পরিবেশ নিউজ এইটিন দর্শকসল দেখাই আছিল। এয়া আছিল কলকাতার পৰা জুনেলা, আমার সাংবাদিকে দেখাই আছে বিভিন্ন ঠাইৰ পূজা, নবরাত্রি হৈ আছে, পূজার লগে লগে নবরাত্রি পালন করা হয়েছে সমগ্র দেশতে। এতিয়া আমি সেয়াও দেখাই আছো নিউজ এইটিন দর্শকসলক, প্রতিটো প্রান্তৰ পৰা পোনপটীয়া সম্প্রচাৰ আমি আগবঢ়াই আছো। আজি যিদৰে আমি দেখিলোঁ, আজি মহানবমী ইতিমধ্যে অনুষ্ঠিত হৈছে, মহানবমী পূজা অনুষ্ঠিত হৈছে, কিন্তু সমান্তৰালকৈ বহুতে এতিয়া অষ্টমী বুলিয়েই ওলাই আহিছে, এটা দিন কম কৰিবলৈ বিচৰা নাই, পূজাৰ আনন্দ যাতে প্ৰতিদিনে লাভ কৰে আৰু দেৱী মা এনেকৈ থাকক,
সেয়া সকলোৱে কামনা কৰি কলকাতাৰ পূজা চাবলৈ ওলাই আহিছে এনেদৰে সকলোৱে। আমি এতিয়া আমি এবাৰ আন এখন পূজাস্থলীলৈ যাব বিচাৰিছোঁ। আমাৰ সাংবাদিক ভাস্কৰ আছে আমাৰ সৈতে। ভাস্কৰ, আপোনাৰ ওচৰলৈ আহিছোঁ, কোনখন পূজা দেখাব? বিশ্বকপ্রিয়ঙ্কা, যেহেতু আজি অষ্টমী আৰু নৱমী দুইটা দিন একেলগে পৰিছে আৰু আজি গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত আমি পূজাসমূহ দেখাই আছোঁ। মই বৰ্তমান উপস্থিত আছোঁ কাহিলিপাৰাৰ এই পাৱাৰ হাউচৰ যিখন পূজা আছে, কাহিলিপাৰা সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা পূজা সমিতি, আৰু তেওঁলোকে জয়দৌলৰ আহিত আচলতে নিৰ্মাণ কৰিছে এই মণ্ডপটো। মই আমি বাহিৰৰ পৰা মণ্ডপৰ দৃশ্য ইতিমধ্যে দেখুৱাইছোঁ। এনেদৰেই আচলতে গুৱাহাটী মহানগৰীৰ বিভিন্ন যিসমূহ পূজা মণ্ডপ আছে, পূজা মণ্ডপসমূহ অতি সুন্দৰকৈ, অতি জাকজমকতাৰে আচলতে পূজা এবাৰ উদযাপন কৰা দেখিবলৈ পোৱা গৈছে। এই যি কাহিলিপাৰা সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা পূজাৰ উদযাপন সমিতি আছে, তেওঁলোকে প্ৰায় 25 লাখ টকা ব্যয় সাপেক্ষে এই যি মণ্ডপ নিৰ্মাণ কৰি উলিয়াইছে। আৰু আজিৰ দিনটোত দেখা পোৱা গৈছে যে অষ্টমীৰ দিনটোতো যথেষ্ট ভক্তৰ ভিৰ পোৱাৰ পৰা আচলতে যথেষ্ট ভক্তসকলে ইয়াতে ভিৰ কৰিছে। আচলতে বিভিন্ন ধৰণৰ মহানগৰীৰ যিসমূহ পূজা আছে, পূজা মণ্ডপসমূহ পৰিৱেশ দেখুৱাই আছোঁ। আজিৰ দিনটোৰ কথা আমি ইতিমধ্যে কৈছোঁ যে পুৱাৰ ভাগতেই সন্ধি পূজা আৰম্ভ হৈছিল, তাৰপিছতে কুমাৰী পূজা তেওঁলোকে ইতিমধ্যে আয়োজন কৰিছে, আৰু তাৰ সন্ধিয়া ভাগলৈ যি নৱমীৰ যি পূজা আছে, নৱমী পূজা ইতিমধ্যে তেওঁলোকে আয়োজন কৰা দেখিবলৈ পোৱা গৈছে। আমি যিসকল উদ্যোক্তা আছে, উদ্যোক্তাসকলৰ সৈতেও কথা পাতিবলৈ যত্নক্ৰম, যিসকল ইয়াৰ লোকসকল বা চাবলৈ আহিছে ভক্তসকলৰ সৈতে আমি কথা পাতিবলৈ যত্নক্ৰম, কিন্তু প্ৰথমে দেখুৱাই লৈছোঁ পৰিৱেশ। আচলতে যিসকল ভক্ত, ভক্তসকলে যথেষ্ট ভিৰ কৰা পৰিলক্ষিত হৈছে। পুৱাৰ ভাগৰ পৰা এই যি কাহিলিপাৰা যি পূজা মণ্ডপ আছে, এই পূজা মণ্ডপত সাৰ্বজনীন কাহিলিপাৰা পূজা মণ্ডপত আচলতে ভক্তসকলে যথেষ্ট ভিৰ কৰা পৰিলক্ষিত হৈছে। আমি যিসকল কৰ্মকৰ্তা আছে, কৰ্মকৰ্তাসকলৰ সৈতে কথা পাতিম, তেওঁলোকৰ পৰা মন্তব্য ল'ম। আমাৰ ছেক্ৰেটাৰী মহোদয়ে গম পাব যথেষ্ট ভিৰ হৈছে, মানে ভক্ত যথেষ্ট সোঁত বহিছে ৰাতিপুৱাৰ পৰা মোটামুটি 6:30 মানৰ পৰা এতিয়ালৈকে মানে ভক্তৰ লানি নিচিকা সোঁত বহি আছে, আৰু সকলোৱে ভক্তিভাৱেৰে আহি পেলাই পূজা অৰ্চনা ইয়াত আগবঢ়াইছে। বহুতে আপোনাৰ কুমাৰী পূজা অলৰেডি হৈ গৈছে আৰু এতিয়া আপোনাৰ হোম যজ্ঞ আৰম্ভ হৈছে আৰু অলপ পিছতে পুষ্পাঞ্জলিও আৰম্ভ হ'ব। নিশ্চয়, আচলতে যি তেওঁলোকে পূজা অৰ্চনা আৰম্ভ কৰিছে আজি পুৱাৰ ভাগতে, যিহেতু সন্ধি পূজা আৰম্ভ হ'ল, তাৰপিছতে কুমাৰী পূজা আৰম্ভ কৰিছে, তাৰপিছতে কিন্তু যথেষ্ট ভক্তসকলে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। মাৰ ওচৰত একাধুনি তেওঁলোকে আশীৰ্বাদ ল'বলৈ এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে। আমি পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিছোঁ এয়া কাহিলিপাৰা সাৰ্বজনীন দুৰ্গা পূজা সমিতিৰ ভিতৰৰ দৃশ্য, আৰু মণ্ডপৰ ভিতৰৰ দৃশ্য। আমি মণ্ডপৰ ভিতৰলৈ সোমাই যাবলৈ যত্ন কৰিছোঁ যিহেতু যথেষ্ট ভক্তসকলৰ ভিৰ দেখিবলৈ পোৱা গৈছে। আমি যি দুৰ্গা আমাৰ মূৰ্তি আছে, মূৰ্তিসমূহ আমি দেখুৱাবলৈ যত্ন কৰিম। অতি সুন্দৰকৈ যি দুৰ্গা আমাৰ প্ৰতিমূৰ্তি আছে বা যি মৃন্ময় মূৰ্তি আছে, মৃন্ময় মূৰ্তি তেওঁলোকে ইতিমধ্যে পূজা অৰ্চনা আৰম্ভ কৰিছে আৰু ইতিমধ্যে হোম যজ্ঞ চলি আছে। আমি কৈছোঁ যে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তৰ যিসমূহ পূজা আছে, আমি পূজাসমূহ দেখুৱাই যাবলৈ যত্ন কৰিছোঁ। নিউজ18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা আমি সকলোলৈকে যি দুৰ্গা পূজা, দুৰ্গোৎসৱ আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু পৰিৱেশ দেখুৱাইছোঁ। আচলতে যথেষ্ট ভক্তসকলে ভিৰ কৰিছে, আমি যিসকল লোক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম, তেওঁলোকৰ পৰা মন্তব্য ল'ম। বাইদেউ, ক'ৰ পৰা আহিছে আপুনি? কেনেকুৱা লাগিছে এইবাৰ পূজা? ক'ত ক'ত চালে চোৱা নাই, প্ৰথম আহিছো। কেনেকুৱা এইবাৰ জয়দৌলৰ আহি তেওঁলোকে নিৰ্মাণ কৰিছে? ভালে। ক'ত ক'ত যাব আৰু এইবাৰ? তাত নাযাওঁ আৰু। নিশ্চয়, আচলতে যিসকল লোক আছে তেওঁলোকে এনেদৰে ওলাই আহিছে পূজা চাবলৈ বুলি, আৰু যি অতি সুন্দৰকৈ তেওঁলোকে যিহেতু নিৰ্মাণ কৰিছে এই পূজা মণ্ডপৰ, পূজা মণ্ডপৰ পুৱাৰ ভাগৰ পৰা যথেষ্ট ভক্তসকলে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। আমি যি মূৰ্তি আছে, দেৱী মাৰ মূৰ্তি আমি ইতিমধ্যে দেখুৱাইছোঁ, আৰু প্ৰতিটো পূজা মণ্ডপ আচলতে আটাইতকৈ জাকত জিলিকা কৰি তেওঁলোকে নিৰ্মাণ কৰিবলৈ যত্ন কৰিছে, নিৰ্মাণ কৰাৰ চেষ্টা কৰিছে। আমি যিসমূহ পূজা মণ্ডপ দেখাইছোঁ, পূজা মণ্ডপটো প্ৰতিটো মণ্ডপেই আচলতে জাকত জিলিকা। গুৱাহাটী মহানগৰীৰ মণ্ডপ বুলি ক'লে এক সঁচাকৈ জাকত জিলিকা হৈ থাকে, আকৰ্ষণীয় হৈ থাকে। যিসকল আন লোকসকল আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু গুৱাহাটী পূজা বুলি ক'লে এক আকৰ্ষণীয় পূজা মণ্ডপ তেওঁলোকে নিৰ্মাণ কৰে, আপোনালোকৰ ব্যতিক্ৰম নহয়, সুন্দৰকৈ নিৰ্মাণ কৰিছে, কি ক'ব বিচাৰিব আজি? আমাৰতো প্ৰত্যেক বছৰে আমি মানে প্ৰত্যেকতকৈ আমি এটা ছেপাৰেট কৰিব বিচাৰোঁ। আমি আৰু আমাৰ কথা হৈছে কি, আমাৰ যিবিলাক আমাৰ অসমৰ যিখিনি আমাৰ থলুৱা যিখিনি বস্তু আছে সেইবিলাকৰ ওপৰত লৈ পিনে আমি বনোৱা হয়। আৰু এইবাৰ যেনেকুৱা জয়দৌল বনোৱা গৈছিলে, তাৰ আগৰ পৰা ধৰি লওক এই এনে তাৰ আগতো আপোনাৰ জাপি, শৰাই, গড় এইবিলাক ধৰণৰ আমি বস্তুবিলাকেই বনাইছিলোঁ আমি। ঠিক আছে,
ধন্যবাদ জ্ঞাপন করছি। আমাদের যখন লোক আছে ওলাই আছে পূজা চাবলে বলে আর শারদীয় যেহেতু দুর্গোৎসব সকলের মনত আনন্দ এনেদরে ওলাই আছে পুয়ার ভাগর পর যেহেতু ইতিমধ্যে কোথাও যে সন্দীপূজাতে যথেষ্ট ভক্ত সকলে ভিড় করেছিল সপরিয়ালে আসলে লোক ওলাই আছে নিজের যে পরিয়ালের লোক আছে পরিয়ালের লোকসকল ওলাই আছে আর পুয়ার ভাগর পর এনেদরে ভক্ত সকলের লালি নিচিকা ভিড় হয়েছে। আইতা আপনি কোরপা আছে? মই দক্ষিণ গাঁৱৰ পৰা আহিছোঁ। হয়, ক'ত ক'ত পূজা চালে? পূজা বেলতলাৰ পৰা চাই আহিছোঁ লাহে লাহে একচব ঘাট বেলতলা চাইছোঁ, গণেশগুৰি চাইছোঁ, তাৰপৰা এনেকৈ চাই আহিছোঁ আৰু। কোন কোন আহিছে এবাৰ আপোনাৰ লগত? মোৰ লগত মানে মোৰ নাতি ল'ৰাটো আহিছে। নাতি লৈ আহিছে? অঁ, নাতি কিনি দিছে এবাৰ নাতি নাতি আহিছোঁ ইঞ্জিনিয়াৰ প্ৰস্তুত ইঞ্জিনিয়াৰ তাক লৈ আহিছোঁ। অঁ, ক'ত ক'ত যাব আৰু পূজা চাবলৈ? আৰু এনেকৈ হেৰি দিম দক্ষিণ গাঁও হৈ যায় ঘৰত যাম। অঁ, হেৰি চাম সাপিছি। ভাল লাগিছে নে এবাৰ পূজা চাই? এইবাৰ ভাল লাগিছে। ক'ত ক'ত কি কি চালে আপুনি, কেনেকুৱা লাগিছে, চবতকৈ ভাল কোনখন লাগিছে এইবাৰ? এইবাৰ লক্ষ্মী মন্দিৰখন বেছি ভাল লাগিছে। অঁ, আৰু এতিয়া ক'ত ক'ত যাব ইয়াৰ পিছত? ইয়াৰ পিছত এইপিনে যায় মানে হেৰি দি কি কয় এইটো নাই নাই আৰু আগন্তুক দিনতো পূজা চাই থাকো নোৱাৰো আৰু আৰু নোৱাৰো। আচলতে এনেদৰে প্ৰায় 85 বছৰীয়া এগৰাকী আইতাক আমি ইতিমধ্যে দেখুৱাইছোঁ, তেওঁ যেনেদৰে পূজা চাই ফুৰিছে, তেওঁৰ নিজৰ নাতিৰ লগত তেওঁ পূজা চাবলৈ আহিছে। আৰু ইতিমধ্যে প্ৰিয়ংকাক কৈছোঁ যে গুৱাহাটী মহানগৰীত পূজা বুলি ক'লে আচলতে এক উখল মাখল পৰিৱেশৰ সৃষ্টি হয়, সকলো লোক একেলগে ওলাই ভাস্কর এই মুহূর্তে আপনার ধন্যবাদ জানাইছো, আপনার সঙ্গে পরবর্তী সময়ত আমি সংযুক্ত হম, এতিয়া ধন্যবাদ জানাইছো। আর শারদীয় দুর্গোৎসবর মহা অষ্টমীর দিন আজি কোকরাঝার উপস্থিত হয়েছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। কোকরাঝারের প্রাচীনতম 154 বছরীয় বড়ো বজার সার্বজনীন দুর্গা মণ্ডপত উপস্থিত হয়েছে মুখ্যমন্ত্রীগী। পুয়া দেবী দুর্গার শ্রীচরণত পূজা অর্চনা করে আশীষ বিচারে মুখ্যমন্ত্রীগী। ইয়াৰ পিছতে চহৰখনৰ দীপৰোড, শান্তিনগৰ, সুভাষপল্লী আৰু গৌৰনগৰ সাৰ্বজনীন দুৰ্গা পূজা মণ্ডপলৈ গৈ মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই দুৰ্গা দেৱীৰ বন্দনা আৰাধনা কৰে। যোৱাবাৰ লোকসভা নিৰ্বাচনৰ সময়ত মই ৰাইজক কৈছিলোঁ যে এইবাৰ শাৰদীয় দুৰ্গা পূজাত কোকৰাঝাৰত আহিম। কোকৰাঝাৰত ইমান ধুনীয়াকৈ পূজা পাতিছে, সঁচাকৈয়ে দেখি নিজকে খুব ভাল লাগিলে, আধ্যাত্মিক শান্তি পালোঁ। কোকৰাঝাৰবাসী ৰাইজ, বিটিয়াৰবাসী ৰাইজ, অসমবাসী ৰাইজক মহানৱমীৰ শুভেচ্ছা জনালোঁ। এইবাৰ কোকৰাঝাৰত পূজা চাম বঙাইগাঁও, বিজনী, বাসুগাঁও। মই ভাবোঁ যে মুখ্যমন্ত্ৰী এজন গুৱাহাটীতে নাথাকি বা নিজৰ সমষ্টিতে নাথাকি সকলো ৰাইজৰ লগত উৎসৱৰ সময়ত মিলা প্ৰীতি কৰিলে ৰাইজেও আনন্দ পায় আৰু অসমখন বুজি পাবও ভাল হয়। মই এইটোৱে বাৰ্তা দিম যে দুৰ্গাই অসুৱা শক্তিক নাশ কৰে, অমংগল নাশ কৰে, সমাজলৈ শান্তি আনে, পৰিয়াললৈ সমৃদ্ধি আনে। দুৰ্গা পূজাই আমাক সকলোকে একেলগে সমন্বয়ৰ বান্ধোনেৰে থাকিব শিকায়। মা দুৰ্গাই যাতে আমাক সকলোকে আশীৰ্বাদ দি থৈ যায়। আৰু এইবাৰ আমি ডিব্ৰুগড়লৈ যাব বিচাৰিছোঁ, আমাৰ লগত আছে জেচিম। জেচিম, আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাক পূজাৰ শুভেচ্ছা জনাইছোঁ আৰু আপোনাৰ জৰিয়তে আমি ডিব্ৰুগড়ৰ পূজা চাব বিচাৰিছোঁ। ডিব্ৰুগড়ত এটা সুকীয়া পৰিৱেশ থাকে, আপোনাৰ লগতে নিউজ18 সমগ্ৰ অসমক শুভেচ্ছা জনাইছোঁ পূজাৰ। আৰু আমি এটা কণ্টিনিউৱাছ প্ৰচেছত যি পূজাসমূহ দেখুৱাই আছোঁ, ডিব্ৰুগড়ৰ পূজা, ডিব্ৰুগড় পূজাসভাৰ এটা খুব সুকীয়া এটা পৰিৱেশ থাকে। মই সেয়া নিউজ18 দৰ্শকসকলক জনাব খুজিম যে ডিব্ৰুগড়ত পুৱাৰ ভাগত আচলতে পূজা অৰ্চনা বৰ ধুনীয়াকৈ দেখা যায়, আধ্যাত্মিক পৰিৱেশটো খুব ধুনীয়াকৈ দেখা যায়। আৰু পুৱাৰ ভাগৰ পৰা সেই পৰিৱেশসমূহ ডিব্ৰুগড়ৰ বিভিন্ন যিসমূহ আচলতে আধ্যাত্মিক পূজা মণ্ডপ, আধ্যাত্মিক চিন্তা চেতনাৰ বেছিকৈ জড়িত হৈ থকা যিসমূহ আচলতে পূজা মণ্ডপ আছে, বিশেষকৈ নামঘৰসমূহ, ইয়াত জ্ঞানদায়িনী আছে, ডিব্ৰুগড় বকুলৰ পূজা আছে, যিটো আহোম ৰাজত্বকালৰ পূজা বুলি জনা যায়। মই ডিব্ৰুগড় আচলতে বৰ্তমান সময়ত উপস্থিত আছোঁ ডিব্ৰুগড়ৰ দুৰ্গা পূজা উৎসৱ আমোলাপতি ৰাজহুৱা নামঘৰ।
এই 154 বছৰ ধৰি দিছে এই পূজা ভাগে আৰু ইয়াত পুৱা ভাগৰ পৰা আধ্যাত্মিক পৰিৱেশ দেখা গৈছে। আমি প্ৰথমতে পূজা কৰি ওলাই আহিছে প্ৰয়োজন আছে কি কামনা কৰিলে মানে সকলোৱে ভাল হওক আৰু এইখিনি কামনা কৰোঁ। গুৰু কোন আছে, ক'ৰ পৰা আহিছে? মিলনগৰ। মিলনগৰ আৰু ক'ত ক'ত যোৱা? অসমৰো চবৰে ভাল হওক আৰু ল'ৰা ছোৱালীও চাকৰিটো ভাল হওক, সেইবুলি লুগাৰ খানি বিচাৰিছো আৰু। ক'ত ক'লৈ ক'লৈ যাব? এইটো আচলতে লোকসকল ওলাই আহিছে আৰু ইয়াত ইখন পূজাত এই পূজা ভাগত আচলতে আধ্যাত্মিক চিন্তা চেতনাৰ কথাটো খুব জড়িত হৈ থাকে। আমি পূজা মণ্ডপৰ ভিতৰলৈ যদি যাব পাৰোঁ, সেই পৰিৱেশ সৃষ্টি কৰিম, যথেষ্ট সংখ্যক লোক আছে, নিজে নিজে পূজা দি ওলাই আহিছে। আমি ভিতৰৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিম। খুৰা আৰু এগৰাকী ফুৰি আছে। হয় কি কাম পূজা দিলোঁ, ভাল লাগিল আহি আৰু মানে সকলোৰে কাৰণে অহা বছৰটো যাতে সকলোৰে কাৰণে শুভ হওক, কাৰোবাৰ যদি যা যি মনোকামনা আছে চবৰে পূৰ্ণ হওক, আমি সেই উদ্দেশ্যে আহিছোঁ কিবা মনত ভাবিছোঁ আৰু এতিয়া মনতে সেই উদ্দেশ্যে আহিলোঁ, গতিকে চাওঁ। আৰু ঘৰ পৰিয়াল আছে, সন্তান আছে, সন্তানৰ কাৰণে কি কামনা কৰিলে? সন্তানৰ ভৱিষ্যত পৰিকল্পনা যি আছে সিহঁতৰ উন্নতি হওক, যি মনত ভাবিছে সেইখিনি যাতে সফল হয় সেই উদ্দেশ্যে মানে ভাবিছোঁ, সেইটো চাগে নিশ্চয় ভাবিছে। সেয়াই ক'ৰ পৰা আহিছিলে? আমি যিটো নহয় যি হয় যিটো নহয় আৰু ক'লৈ যাব, ক'ত ক'ত চাব? ইয়াতে ডিব্ৰুগড় যিখিনি পূজা আছে তাতে মানে চাওঁ, এখন এখন ভাল লাগিব। আপোনালৈ পূজা শুভেচ্ছা থাকিলে। হয়, এইটো আচলতে ডিব্ৰুগড়ত এই যি আমোলাপুখুৰীৰ যি পূজা ভাগ আছে তাত এইদৰে দেখা গৈছে। ৰাজহুৱা নামঘৰ 154 বছৰ ভৰি দিছে, যথেষ্ট পুৰণি পূজাসমূহৰ ভিতৰত ডিব্ৰুগড়ৰ এখন বুলি ক'ব লাগিব মন্দিৰসমূহৰ। ইয়াত আচলতে বহুত পূজাৰ যি আধ্যাত্মিক পৰিৱেশ, সেই পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰোঁ। প্ৰথমতে আমি কথা পাতোঁ, কি কামনা কৰিছে আজিৰ দিনটোত বিশেষভাৱে? আমি দেখিছোঁ ইয়াত খুব আধ্যাত্মিক পৰিৱেশটো বেছিকৈ বিৰাজমান হৈ আছে। হয়, এইখন ডিব্ৰুগড় অতিকে পুৰণা পূজামণ্ডপ আমোলাপতিৰ ভিতৰত, আৰু এই শাৰদীয় দুৰ্গোৎসৱত ইয়াত বহুতেই বেছি দৰ্শক আহে আৰু মা দুৰ্গা দেৱীক সকলোৱে প্ৰাৰ্থনা কৰে যে গোটেই পৰিয়ালৰ সকলোকে সকলোৱে যাতে ভালেৰে থাকিব পাৰে আৰু সমাজখনৰ যাতে ভাল হয়, শান্তি হয়, সেইদৰে ইয়াত চবেই পূজা পাৰ্বণ দিয়েহি। এইটোৱেই মানে ইয়াৰ পূজাৰ যথেষ্ট ভাল। এইটোৱে আচলতে সমাজখন ভাল হওক, নিজৰ ঠাইডোখৰ ভাল হওক, প্ৰিয়ংকা এইখিনি কথা তেওঁলোকে আচলতে মনোকামনা লৈ আহিছে দেৱী মাৰ ওচৰত। আমি বিভিন্ন ধৰ্মীয় লোক আচলতে ইয়াত দেখা যায়। আমাৰ ওচৰত কেইগৰাকীমান ব্যক্তি আছে, আমি কথা ক'ম। ক'ৰ পৰা আহিছে ওচৰলে? মিলনগৰৰ পৰা। মিলনগৰৰ পৰা আহিছে, কি বিচাৰিলে দেৱীৰ ওচৰত? চবৰ কাৰণে ফুড উইচেছ ভাল হয়, যাতে চবৰ চবৰ কাৰণে ভাল হয়, চবৰ উন্নতি হয়। পৰিয়াল চবৰ কাৰণে সুখ শান্তি, যাতে এইটো ৱৰ্ল্ডত ৱাৰ চৰ চব বন্ধ হওক আৰু পিছ আহক কৰি আহক। শুভেচ্ছা থাকিলে আপোনালোকক আৰু খুব ধুনীয়া পৰিৱেশ মই আজি দেখুৱাইছো। আচলতে হয় নিশ্চয়কৈ খুব সুন্দৰ পৰিৱেশ। জেচিম, এই মুহূৰ্তত ধন্যবাদ জনাইছো আপোনাক। আৰু এনেদৰে আমি প্ৰতিখন পূজা মণ্ডপৰ পৰা আমি পোনপটীয়াকৈ সম্প্ৰচাৰ দেখাই যাম নিউজ দৰ্শকসকলক। আমাৰ বাতৰি অব্যাহত থাকিব, কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি।